গুৱাহাটী মহানগৰীত ধাৰাষাৰ বতাহ বৰষুণ পুৱাৰে পৰা আৰম্ভ হৈছে ধাৰাষাৰ বৰষুণ আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পিছতে ধাৰাষাৰ বতাহ বৰষুণ হোৱা পৰিলক্ষিত হৈছে আৰু যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই 19খনকৈ জিলালৈ জাৰি কৰিছিলে য়েল্ল' এলাৰ্ট আৰু আমি জনাই গৈছো গুৱাহাটী মহানগৰীত ধাৰাষাৰ বতাহ বৰষুণ পুৱাৰে পৰা আৰম্ভ হৈছে ধাৰাষাৰ বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পিছতে ধাৰাষাৰ বতাহ বৰষুণ আৰু ৰাজ্যৰ 19খনকৈ জিলালৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছিলে বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ লগতে 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত ধুমুহাৰ সম্ভাৱনা প্ৰকাশ কৰিছিলে কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দিতো জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট একেদৰে কামৰূপ গ্ৰাম্য দৰং নলবাৰী বাক্সা চিৰাং কোকৰাঝাৰ গোৱালপাৰা বৰপেটা বঙাইগাঁও ধুবুৰী দক্ষিণ শালমৰাতো য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু আমি জনাই গৈছোঁ পুৱাৰে পৰা মহানগৰীত দেখিবলৈ পোৱা গৈছে ধাৰাষাৰ বৰষুণ আৰু লগতে বতাহ আৰু যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছিলে সেই সতৰ্কবাণী অনুসৰিয়ে ৰাজ্যত বতাহ বৰষুণ হোৱা পৰিলক্ষিত হৈছে বিশেষকৈ গুৱাহাটী মহানগৰীত পুৱাৰে পৰা ধাৰাষাৰ বৰষুণৰ লগতে বতাহ হোৱা পৰিলক্ষিত হৈছে আৰু যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই 19খনকৈ কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দিৰ লগতে কামৰূপ গ্ৰাম্য দৰং নলবাৰী বাক্সা চিৰাং কোকৰাঝাৰ গোৱালপাৰা বৰপেটা বঙাইগাঁও ধুবুৰী দক্ষিণ শালমৰাকে ধৰি আচলতে 19খনকৈ জিলালৈ ইতিমধ্যেই জাৰি কৰা হৈছিলে য়েল্ল' এলাৰ্ট আৰু তাৰ পিছতে বতৰৰ যি ভয়াৱহতা দেখিবলৈ পোৱা গৈছে আকাশ খোলা হৈ পৰিছে গুৱাহাটী মহানগৰীৰ আৰু সমান্তৰালভাৱে বতাহ হৈছে বৰষুণ হোৱাও পৰিলক্ষিত হৈছে গতিকে আমি জনাই গৈছোঁ যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছিলে আৰু সেই সতৰ্কবাণীৰ পিছতে আচলতে প্ৰচণ্ড বৰষুণ হৈছে সমান্তৰালভাৱে বতাহ মৰাও পৰিলক্ষিত হৈছে বতাহ বলিছে আৰু যিহেতু সতৰ্কবাণী জাৰি কৰিছিলে সেই সতৰ্কবাণী অনুসৰি আচলতে 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত দুঘণ্টাত বতাহ অহাৰ সম্ভাৱনা প্ৰকাশ কৰিছিলে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী অনুসৰি আচলতে ৰাজ্যত বতাহৰ লগতে বৰষুণ হোৱা পৰিলক্ষিত হৈছে আৰু গুৱাহাটী মহানগৰীত পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছিলে আকাশ খোলা হৈ পৰিছিলে আচলতে এক আচলতে আন্ধাৰ হোৱাৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছিলে খোলা হৈ পৰিছিলে আকাশ আৰু সমান্তৰালভাৱে ইয়াৰ পিছতেই ধাৰাষাৰ বৰষুণ আৰু ধুমুহা বতাহ মৰা বলা পৰিলক্ষিত হৈছিলে আৰু আমি জনাই গৈছোঁ যিহেতু গুৱাহাটী মহানগৰীত ধাৰাষাৰ বতাহ বৰষুণ হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী অনুসৰি আচলতে গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে বতৰৰ কালৰূপ আৰু সমান্তৰালভাৱে কেৱল গুৱাহাটী মহানগৰীয়ে নহয় আৰু 19খনকৈ জিলালৈ জাৰি কৰা হৈছিলে য়েল্ল' এলাৰ্ট আৰু সেই অনুসৰি আচলতে অন্য জিলাসমূহতো ইতিমধ্যে বৰষুণ আৰম্ভ হৈছে সমান্তৰালভাৱে ঘণ্টাত 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত বতাহ অহাৰো ইতিমধ্যে সম্ভাৱনা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই।